আজি তোমাক চাইছো তাতে একো কোৱা নাই, কিন্তু বহুত মানুহ আছিলে, মানে তোমাৰ ফোনটো মই দুলিয়াই দিব মন গৈছিল। মুটো বন কৰ অঙ্কল। ও মাই গড, এটো বিৰাট ধুনীয়া লাগি আছে দে। গুড ন? হ্যাঁ, বহুত ধুনীয়া লাগি আছে। গুনগুনক যেটো যেটো বেছি বেছি বহুত বেছি ভাল পায় তাহাঁতৰ কাৰণে এটা ইনফৰমেশ্যন, গুনগুন এইটোৱে বেছি ভাল পায়। পুৰা একদম পুৰা ডাৱৰীয়া দেই আজি, আৰু লক্ষী পূজাৰ লগৰ লগৰ আৰু হাজবেণ্ডৰ পকেট খালী কৰিব আছে, তো অলপ দেৰি পিছত আৰু এটা জেগাত গৈ আছো। আজ পুৰা ৰিকি পকেট খাম গৰমি আছো, এতিয়া আমি বজাৰ কৰিব গৈ আছো একদম পুৰা। ইয়াতে আজি কল কঁঠাল জাম আম চাম চব পাই আছে, এতিয়া আমি ওলাইছো, আপোনালোক গম পাই কি এবাৰ কৰবা চৌথ আমাৰ পুৰা ধুনীয়াকে হৈ আছে, আৰু মানে পুৰা বিধি বিধান সেৱাৰ একদম, কেনকি কাৰণে এবাৰ বুলি এইপিনে মই কিবা এটা জুৱেলাৰী গিফ্ট দিব। বহুত কষ্টকে বিয়াৰ পিছত মানে ফাৰ্ষ্ট টাইম দিব বিচাৰিছে, মানে বিয়াৰ সময়ত ইমান নাংগা কৰি দিছে ন, মানে হেতি আৰু দিয়াৰ কথা ভাবি মই তো কোৱা নাই কি মোক ইয়ে চাইয়ে বো চাইয়ে, নিজে দিছে। মই জিন্দেগীত প্ৰথমবাৰ গম পাইছিলো যে বিয়াৰ বস্তুত মানে সোণৰ ইমান দাম হ'ব পাৰে বুলি, মই লাইফত ভাবা নাছিলো। এ সৰু মুঠি বিলাক ইমান দাম, গোল্ড ইজ এন এসেট, সো গোল্ড কিনি পলাই থ'ব লাগে। লাহি পাই গৈছো রত্নাঞ্জলি। ওকে সো আজি এনেকুৱা লাগিছে যে পূজাই বহুত পইচা খৰচ কৰি দিব, একো নাই একো নাই, বিকজ ফাৰ্ষ্ট টাইম কৰবাত চৌথ হ'ব ইমান বঢ়িয়াকে, তো একো নাই ভিতৰত যাওঁ এতিয়া। ফাইনেলি আমি আহি পাই গৈছোঁ ৰত্নাঞ্জলিৰ ভিতৰত, আৰু পূজাই আগৰ পৰাই বহি আছে, তো আজি কি হ'ব কি নহ'ব ইয়াৰ পৰা। এতিয়া আমাৰ লগত আছে কাৰ্তিক দা, কাৰ্তিক দা আজি আহি পেলাই এনেকুৱা লাগিছে কিবা বেলেগ হৈ আছে, আমিতো বস্তু চাব আহিছিলোঁ, কিবা হৈ আছে নেকি? হয় হয়, প্ৰগ্ৰাম এটা আছে, আমি আহিছে, ভালেই লাগিছে আৰু, ভাল দিনতে আহি পাই গ'লো। বৰবাদ কৰিম বুলি ভাবিছা নেকি আজি? তুমি কি মোক বৰবাদ কৰিম বুলি ভাবিছা নেকি? বৰবাদ থক গয়া হুঁ মে ইয়ে প্যার সে। ও মাই গড, এটা কাম করো না, যাও এটা কিডনি বিক্রি করো, কেন কি হসপিটাল আছে নাকি খুঁটি আবো গেলা রাস্তা রাখ, মোক দিয়া নিদিয়া বেলেগ কথা, মোৰ মনটো তোমাৰেই হয়। তাতে আমি এতিয়া নেকলেছ আহি গৈছে পূজাৰ কাৰণে, এইবিলাক চাওঁ, মানে নিজকে বিক্ৰী কৰিব লাগিব, মই এইবিলাক যদি দিব লগা হয়। এইটো পিন্ধি চাবা, এইটো পিন্ধি চাবা, এইটো ফাৰ্ষ্ট ট্ৰাই কৰিছে, ফাৰ্ষ্ট ট্ৰাই কৰাটো বহুত দামী যেন লাগিছে, বাদ দিয়া নেকি বেলেগ? ও মাই গড, এইটো বিৰাট ধুনীয়া লাগি আছে দে, বহুত ধুনীয়া লাগি আছে, বহুত ধুনীয়া লাগি আছে। তো এইটো নেকলেছ আৰু ইয়াৰিংছ দুটা দিব লাগিব যেন পাইছো, এই গোটেই ছেটটোৰ দাম কমছে কম গিফ্ট দিছে দি দিয়ক, মোৰ পইচা নাই ইমান। কিনিব পৰা কিবা চিষ্টেম আছে নেকি, ধৰা অলপ অলপকৈ পইচা দি পেলাই সেনেকুৱা আছে কিবা? স্কিম কৰিব পাৰে,
কি আছে গভর্নমেন্ট স্কিম এটা আছে আপোনাৰ আচ্ছা 7 মান্থৰ আছে আপুনি 10 মান্থ দিব লাষ্ট ইনষ্টলমেণ্টটো আপুনি ফ্রি পাব কোম্পানী আচ্ছা কিবা আছে নি বেলেগ ধৰক এই বাজাজৰ কাৰ্ডৰ ইএমআই সিএমআই এনেকুৱা টাইপ কিবা আছে নি ইএমআইটো আছে আৰু এটা ইনচুৰেন্স আছে আচ্ছা ইনচুৰেন্সটো কি হয় আপোনাৰ আমাৰ পৰা জুৱেলাৰি পৰচেজ কৰিলে আপোনাৰ এবছৰৰ কাৰণে আপোনাৰ ইনচুৰেন্সটো কৰি দিয়া হয় আচ্ছা পইচা দিব নালাগে ফ্রি অফ কষ্ট যদি কিবা হয় তেতিয়া আপুনি ক্লেম কৰিব পাৰিব কেনেকুৱা ইএমআইটো আপুনি কৰিব পাৰে এটো আপুনি ডকুমেন্টছ জমা দিব লাগিব তাৰ আপোনাৰ 2 3 দিন লাগিব এপ্ৰুভ হওঁতে এপ্ৰুভ হলে আপুনি আপোনাৰ লৈ যাব লৈ যাব পাৰে তাৰ দি থাকিলো মাহত যেটো ইনষ্টলমেণ্ট হয় এটো আগতে উলাব লাগিছে মোৰ বিয়া হৈ গল পৰি ইমান সেট কৰিছো মিনা আছে হয় দেও মোর বিয়া হৈ গল তো বিয়া হব বাকি থাকা নাই মোর তুমি বিয়া পাতাছন গিফটত দি আছো দিয়া মই এটুর লগত সার্টিফিকেট পাম না যে ডায়মন্ড আইজিআই সার্টিফিকেট পাবো আর জুয়েলারিসৰ ভাল মান তানিয়ানি কপালতে তিসুনা আকে দিম ইয়াতে ডায়মন্ডৰ বেলেগ বেলেগ নেকলেস আছে একদম পুরা মঙ্গলসূত্র আছে নেকলেস আছে আর সবতকে দামটো স্টার্টিং কোনটো ভাল লাগিছে এটা স্টার্টিং এটো আপনা 70000 ও এটো পূজা পছন্দ কৰিছিল আৰু এটো পিন্ধিছে একদম পুৰা বঢ়িয়াকে ভাল লাগি আছে নে ধুনিয়া লাগি আছে যেতিয়া লাগে দোকানত আছে সো পূজাৰ দৰ্শন এটা কিবা ৰিল ডিসাইড কৰি আছে আৰু এফালে সংফালে দেখা আছে আপোনাৰ কি আহি আছে চোৱা নাই এই মানুহৰ কাৰণে চিন লৈ আছিলো নাই নাই কাৰ্তিক দাৰ নতুন ব্ৰেণ্ড এম্বেচাডৰ হয় এইটোৱে মই মানে দেখাই পেলাই মানুহক কৈ আছিলো অ দেখাব লাগিব রত্নাঞ্জলি আপনাদের যদি না জানে কত আছে ইট ইজ অপোজিট অফ ডোনা প্ল্যানেট ডোনা প্ল্যানেটের অপোজিট রত্নাঞ্জলি আছে একদম পুরো আহক আর মজা লোক রত্নাঞ্জলির পর আমি জাস্ট আহি পাইছো বিকজ আজি আকো লক্ষ্মী পূজা আছে তো লক্ষ্মী পূজার বহুত প্রিপারেশন বাকি আছে কিন্তু একটা কথা মাইকী মানুহৰ কথা একো বুজিব নোৱাৰি মানে তাতে মই যে ফটো দি যে জুম কৰি আছিলো ন সেইটোতো আপোনালোকৰ কাৰণে কৰিছো ন তো এটা পূজা সেইটো কথা নামানে মানে মানুহক দেখাবৰ কাৰণে জুম নাই তোমাৰ বেছি লিলিমাই বাজি তোমাক চাইছো তাতে একো কোৱা নাই কিন্তু বহুত মানুহ আছিলে মানে তোমাৰ ফোনটো মই দুলিয়াই দিব মন গৈছিলে মানে তোমাৰ বেছি লিলিমাই বাঢ়ি গ'ল মানে জুম কৰিছো মানুহক দেখাব লাগে মানুহক কিয় দেখাব লাগে চাই ভাল পায় না কিছু মানে লক্ষ্মী পূজা প্ৰিপাৰেশ্যন কৰো বোলা যা তুই আরে মই আপনাদের দেখাব না সেটা করে আসলে আপনাদের দেখি কেন লাগলে একবার কমেন্ট করে দিব হ্যাঁ প্লিজ আর এবার এনেকা না হইব মানে পূজাক মতে বুঝাবো বহুত টাইম লাগবে কিন্তু আজ লক্ষ্মী পূজা ভিডিও মে হম বলতা হাই হ্যাঁ আমারে ঘর মে দুনু দুনু লক্ষ্মী হাই
इसलिए हम अच्छा से लक्ष्मी पूजा करूंगा। ओके सो एटा खंडिया लक्ष्मी पूजा कने हकलु वस्तुर आयोजन चली আছে মই দেখাইছো আপোনাক এই সব পাপা এটা পুরা ইয়াতে লৈ পেলে সব বস্তু বহি হইছে পাপা কি করিছ আপনি একবার কইও এ নারিকল কাটিলো কুহিয়ার কাটিলো নারিকল রকি কল আছে আপেল আছে বাপ কাম করি আছে আর পূজায়ও এত পুরা সালনিত কি সালি আছে কি হবো এটু গুণগুণ শুই থকাৰ সময়ত যিখিনি পাৰো সিমানখিনি ব্লগ মই এডিট কৰি লওঁ কাৰণ কি গুণগুণ উঠাৰ পিছত আৰু সেইখিনি কৰিব নোৱাৰি মানে গুণগুণৰ লগতে থাকিব লাগে সেইখিনি বাকী ৰৈ যাব সেইখিনি আকৌ গুণগুণ খোৱাৰ পিছত ৰাতি মানে এটা বজাৰ পিছত কৰিম মানে লক্ষ্মী পূজা একদম পুরা গুনগুন রেডি পূজা রেডি আগত তুলসী তলত দি দিও মায়ে এনেকা কৈছে কি কল পাতত এনেকা বোলে চাকি থৈ পেলাই এনেকা কৰিব লাগে গোটেই ঘৰত ঘূৰাই দিবৰ কাৰণে মই পুৰা ঘূৰাই আছো মার পাচালি চাচালি পৰা পুরা হৈ গৈছে আৰু এতিয়া আমি কৰিম লাষ্টৰ লক্ষ্মী আৰতি গধূলি চাকি দিব লাগে ঘৰত তাৰপাছতে সোনকালে উঠি গা ধুব লাগে তাৰপাছত আৰু তো কিন্তু পাহৰি গৈছোঁ এতিয়া মই মনত আৰু উপৰা এনেকে এই যে পিৰি নোহোৱাকে যে পীড়া নোহোৱাকে যে ভাত খাব নাপায় আৰু আপুনি নাজানে আচলতে এইটো এইটো কি কয় জমিন জমিন আৰু সেইটো কি কয় পিছুৱাৰা এইটো পেলাত কৰ বহা পিছুৱাৰা পিছুৱাৰা জমিন পে লাগেগা তহি লক্ষী হগা পিছুৱাৰা জমিন মে লাগেগা তহে লক্ষী হগা ও উপরা কথি ও আমার পিছুৱাৰা জমিন পে নহি লাগেগা তো লক্ষী নহি হগা আমি প্রসাদ চকর খাম আর আজি ভিডিও চাই যদি ভাল পালে লাইক করবো চ্যানেল নতুন সাবস্ক্রাইব করবো আর যেনকে সদায় কর জিয়াই যাক আর মজা লই যা লই যা লই যা লই যা মজা দি না যাব মজা দিয়া তো আমার কাম হয় এই কারণে দি না যাব কি কই এ না কইছে তে আ ও আ দুলগে চার চরাগ তেরে বলন হামেশা